चिचिबार गाँव 15 नम्बर राष्ट्रीय घाईपथ भयानक दुर्घटना। गेलुवा नैर रेलिंग विहीन दलंगर पर बुवती नैत परिल स्विफ्ट डिजायर वाहन। गाड़ीर भितरर पर मातृकन्याक उद्धार करा हल, किन्तु एतियाओ नदीर बुकुत सन्धानहीन होई आछे पितृ आन एगराकी कन्या और चालकगराकी। मातृकन्याक अवश्य लगे लगे उद्धार कर चिकित्सालयলৈ प्रेरण करा हय। एसडीआरएफर उद्धार अभियान यह मुहूर्तत अब्याहत आछे। शिलापथरলৈ एखन बियाলৈ गई आछे लाटाकेइजन। दुर्घटना संघटित होवार ठीक लगे लगे स्थानीय लोकर द्वारा मातृकन्याक उद्धार करा हल, किन्तु बाकी केइजनक उद्धार करार पूर्वे गाड़ीखन पानीर तलत डुब गल, जार बारे बाकी केइजनक लगे लगे उद्धार करिब परा नगल। किन्तु मातृ और एगराकी कन्याक इतिमध्ये उद्धार करा होइसे, तेलुकक चिकित्सालयলৈ प्रेरण करा होइसे। पितृ आन एगराकी कन्या और गाड़ीखनर चालकक बिचारि स्टेट डिजास्टार रिलीफ फोर्से एतियाओ तात उद्धार अभियान चलाई आछे। लखीमपुर लीलाबाई गाड़ी आगे एन स्विफ्ट डिजायर गाड़ी प्राय 11 बजा मानत यह घटना घटी है। ये नदी मानने रेलिंग भागी गाड़ी नदी पड़ गल। तारे 5 जन आसिल गाड़ी लोक, 5 जन 2 जन इतिम्य उद्धार और 3 जन इतिम्य नदी गाड़ी भर में सोमाय। एस डी आर एफ और एन डी आर एफ बाहिनी इतिम्य तक विचार नदी डूब मारि विचारी आसे, किन्तु एतियालैके पाबले सक्षम होवा नाइ। এই সন্দৰ্ভত অধিক জনাবলৈ আমাৰ সৈতে ফোন লাইনত আছে আমাৰ সতীৰ্থ মন বিকাশ। মন বিকাশ, ইতিমধ্যে এই সমগ্ৰ ঘটনাই 5 ঘণ্টা অতিক্ৰম কৰিলে, এতিয়ালৈকে কিন্তু পিতৃ আন এগৰাকী কন্যা আৰু চালকৰ কোনো সন্ধান লাভ কৰিব পৰা হোৱা নাই। কি শেহতীয়া আপডেট আছে আপোনাৰ লগত? হয় প্ৰাঞ্জল, কেৱল যিহেতু আজি যি শিৱগাঁও গেলুৱাজনত দলঙৰ পৰা এখন ৰঙা ৰঙৰ স্পিচ বাগৰি পৰিছিল আৰু এই বটি নৈ বাগৰি পৰা স্পিচখনৰ যিহেতু 5 ঘণ্টা যাত্ৰা কৰিছিল তাৰ এখন বিভাগৰ বাবে আৰু मात्र कन्या उद्धार हल गति मैं चिकित्सा उन्नत चिकित्सालय प्रेरण कर कब लगे। एस डी आर एफ उकली गई उद्धार अभियान अब्याहत रखिसे और जीतु जी स्थान घटना संघटित होती घटना संघटित स्थान प्राय 40 फुट पर्यटन गभीरता स्थानीय और स्थान जी ইতিপূর্বে বহুকেইটা দুৰ্ঘটনা সংঘটিত হৈছে আৰু সেই আচলতে প্ৰায় নিতৌ দুৰ্ঘটনা সংঘটিত হয় বুলি ক'ব পাৰি। কিন্তু এই ঘটনা যিটো 5 ঘণ্টা উপৰি গ'ল, আজি এছ ডি আৰ এন ডি আৰ আমি যিটো উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। আচলতে টংকেশ্বৰ কলিতা তথা তেওঁলোকৰ চালক বদ্ধ এই 2গৰাকী লোক এতিয়া বৰ্তমানলৈকে আচলতে জীবিত অৱস্থাত নাই বুলি ক'ব পাৰি। যিহেতু 2গৰাকী মাতৃকন্যাক যিহেতু অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে, কিন্তু এই 2গৰাকী সদস্য বৰ্তমান যিহেতু সন্ধানী হৈ আছে আৰু যিদৰে এছ ডি আৰ এফৰ দলে যিহেতু তাত যথেষ্ট সময় ধৰি তাত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, কিন্তু এতিয়ালৈ এই 2গৰাকী ব্যক্তিক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব সেয়া কিন্তু যথেষ্ট অধিক আগ্ৰহ তাত বাচ্ছা হৈছে। আৰু জিলা প্ৰশাসনৰ ধেমাজি জিলা প্ৰশাসন আৰু উচ্চপদস্থ বিষয়া তাত উপস্থিত হৈছে আৰু এন ডি আৰ এফৰ ডুবাৰুসকলে যিহেতু পানী যথেষ্ট লেতেৰা বা আৱৰ্জনা আচলতে ঘোলা হোৱাৰ বাবে তাত চলাচল কৰা হোৱা নাই। যিহেতু গভীৰতা আছে তাৰ সমান্তৰালকৈ পানী যথেষ্ট সোঁত আচলতে যথেষ্ট জোৰত সোঁত হোৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণৰ যদি থাকে তেনেহ'লে হোৱাৰ সম্ভাৱনা আছে। তেনে ক্ষেত্ৰত কিন্তু মুঠতে এটা দুৰ্ভাগ্যজনক ঘটনা। ধন্যবাদ জনাইছোঁ মন বিকাশ আপোনাক এইখিনি তথ্যৰ বাবে। আৰু এই দুৰ্ভাগ্যজনক ঘটনাত ইতিমধ্যে এটা পৰিয়াল যেন ভাঙি চুৰমাৰ হৈ গৈছে, কাৰণ মাতৃ আৰু কন্যাক যদিও চিকিৎসালয়ত ভৰ্তি কৰা হৈছে, 5 ঘণ্টা অতিক্ৰম কৰাৰ পাছতো কিন্তু পিতৃ আন এগৰাকী কন্যা আৰু চালকক উদ্ধাৰ কৰিব পৰা হোৱা নাই। উদ্ধাৰ অভিযান চলি আছে, কিন্তু পানীৰ তলত গাড়ীখন ডুব গৈছে, যাৰ ফলত সকলোৱে আশংকাও প্ৰকাশ কৰিছে। অনুশীলনৰ মাজে মাজে ঘৰুৱা কৰ্মটো নিজকে ব্যস্ত ৰাখিছে বক্সাৰ।